প্রত্যেক বছৰৰ দৰে এইবেলিও নগাঁৱৰ যি পাগলা সমাজ আছে এই পাগলা সমাজৰ তৰফৰ পৰা প্ৰায় 300 ভক্ত আহি বখিষ্ট্ৰা দেৱালয়ত উপস্থিত হৈছে আৰু তেওঁলোকে যি বলবমৰ হেকৰটো দিনাই তেওঁলোকক দেখা পোৱা যায় প্ৰত্যেক বছৰে বলবমৰ হেকৰটো দিনাই তেওঁলোকৰ যি আচলতে পূজা অৰ্চনা কৰিবলৈ অহা দেখা পোৱা যায় নগাঁৱৰ পৰা আহিছে আৰু ইয়াত দৃশ্যাংশ দেখুৱাইছোঁ তেওঁলোকে বখিষ্ট্ৰা দেৱালয়ৰ পৰা উভতি গৈছে খোজকাঢ়ি তেওঁলোকে এই যাত্ৰা কৰিছে আৰু উভতি যোৱাৰ পথত আমি দেখুৱাইছোঁ পৰিৱেশ পাগলা সমাজে নগাঁও কৃষ্ণাশ্ৰম শিৱ মন্দিৰৰ পৰা প্ৰতি বছৰে গুৱাহাটী বশিষ্ঠ মন্দিৰৰ পৰা আমি পানী লৈ যাওঁ এই বছৰো সেই মৰ্মে তিনিদিনীয়া কাৰ্যসূচীৰে আমি ইয়াত আহি আজি উপস্থিত হৈছিলোঁ এতিয়া আমি গাঁৱলৈ যাত্ৰা কৰিবলৈ সাজু হৈছোঁ আমি তিনিদিনত প্ৰথমে গৈ আমি প্ৰথম দিনাখন খেতিত ৰমগৈ নেক্সট দিনাখন গৈ পেলাই আমি পামগৈ আপোনাৰ আহতগুৰিত দেওবাৰ দিনাখন ৰাতি আমি পাম ৰহা তাৰপিছত সোমবাৰ দিনাখন আমি 8 বজাত কৃষ্ণাশ্ৰম শিৱ মন্দিৰ পামগৈ মানে আচলতে আগতে এটা মাহতে হয় 4টা সপ্তাহ পৰে এইবাৰ মানে মল্লমাহ হোৱা কাৰণে 8টা সপ্তাহ পৰিল মানে 56 দিনৰ মাহ পৰিছিলে সেইকাৰণে 8টা সপ্তাহ হ'ল আৰু লাষ্ট সপ্তাহটো গৈ পেলাই ভাদ মাহত পালেগৈ আমাৰ টোটেল কাউৰীয়া 300 জন আহিছে 300 জন ইয়াৰ পৰা কাউৰ লৈ যাব খোজকাঢ়ি যাব খোজকাঢ়ি নগাঁও যাব চবৰ প্ৰথমত চবক মই শাওন মাহৰ আজি মানে অন্তিম মানে সপ্তাহ আছে এইটো কাৰণে সবক শুভেচ্ছা জনাইছোঁ আমি পাগলা সমাজৰ তৰফৰ পৰা আৰু এইটো অন্তিম সপ্তাহ আমি বহুতে উৎসাহত মানে আমাৰ 300 আৰু প্লাছ কাৱৰীয়াবিলাক আহিছে আৰু ইয়াৰ পৰা আমি পানী লৈ খোজকাঢ়ি ইয়াৰ পৰা নগাঁওলৈকে যাম আমি